লাগি গৈছিল মনত এটা মেট্ৰিক কিন্তু লাষ্টত সেইটো দিব নাপালো ইমান ঘূৰা ফুৰাৰ পাছত অনিমে চাইকেল ইয়াৰ পিছত অভিনন্দন প্ৰদান কৰিব গাছে কিনকে গোটেই বহৰীয়া অঞ্চলখন বাচি আছে ওকে তো মোৰ বাকিৰাজ নমস্কাৰ দেৱতী ব্লগ এটা নতুন ধমক্কা ভিডিঅ' সকলোকে स्वागत जनाइছো फ्रॉम आवर घर तो गाइस बहुत दिनों के बाद हम आ गए एक नया ब्लॉग लेके तो ক'ত যাম কি যাম থাম্বনেইলখন চাই গম পাইছি না পানে গম নাপাওঁ মই কিন্তু আজি হল নতুন বছৰৰ প্ৰথমটো দিন গতিকে প্ৰথমতে সবকে হ্যাপি নিউ ইয়াৰ গাইস নতুন বছৰটো 2023 টো সবৰে ভালে কুশলে যাওক বেমাৰ আজাৰ নহওক আৰু আশীৰ্বাদ কৰিব আমাৰ ফেমিলিটো ডাঙৰ হৈ যায় নতুন চলা পিন্ধি লৈছো আৰু নতুন জায়গা এখনতো যাম গতিকে আজি ব্লগটো কিবা এটা বেলেগ হ'ব গাইস যাম মই বৰপেটাৰ বহৰীত তো বহৰী বুলি সব জানে বহৰী সত্ৰ আছে আৰু বহৰী এটা বস্তু আছে যি বহুত স্পেশাল বস্তু একডাল গাছে বুলি গোটেই বহৰীখন মানে সেই ৰক্ষা কৰি আছে মানে ব্ৰহ্মপুত্ৰ নদীৰ পৰা তো এই গাছডালত যাম সব দেখোন বহৰীত যাই কিনে আৰু বহৰীৰ অনিমেচাৰ ঘৰ তাকে যায় পাছলা পৰা আজি যাব আজি তাৰ পাছলা লাষ্ট ডে তাকে জৰা গোটেই গাইছ এতিয়া মই যাব লাগিব মই পঢ়ি স্কুল মানে শংকৰদেৱত কাৰণ আজি শংকৰদেৱত আমাৰ যিকেইটা এক ষ্টুডেণ্ট আছিল আমাৰ বাৰত মানে কোভিড বেটছটোৰ আমাক মানে স্কুলত সেইবাৰ লগে পানি না যিহেতু লকডাউন আছিল সেইবাৰ আৰু সেনে হৈ গৈছিল আৰু আমাৰ বাৰু দুটা বেটছ এটা বেটছ পাৰ হৈ গ'ল তো আজি আমাৰ গোটেইকেইটাক মাছি তাতে তো সেইটো ভাল লাগিব তো পটকে তাকেও যাওঁ যাই কিনে পটকে অনিমেচাৰটো যাব লাগিব গতিকে তাই দাউৰা দেৰি আজি গাইছ কয়ে কি মিলিব পাৰোঁ নাযোৱা মিনমাই পেলাই ৰখি আছে মোক তো চলো কুছ কৰতে আৰু এইফালে ভাষণ চলি আছে গাইছ আহি পাই গ'লো স্কুল আৰু মই ভাষণ দিব যাম অলপ পাছত চাওক ছবি নমস্কাৰ আজিৰ সভাৰ সভাপতি মহোদয় মাননীয় প্ৰধান অধ্যক্ষ মহোদয় আৰু সন্মানীয় শিক্ষাগুৰুসকল আজি দিনটো সঁচাই এটা স্পেচিয়েল দিন কাৰণ যিটো বস্তু শুনি আছিলোঁ সৰুৰ পৰা মেট্ৰিক ইমান মানে ভয় লাগি গৈছিল মনত এটা মেট্ৰিক কিন্তু লাষ্টত সেইটো দিব নাপালো মানে সকলো খেলি মেলি লগাই দিছিল কিন্তু নিজকে কেতিয়াও সৌভাগ্যৱান বুলি হ'ব কাৰণ আমি ক্লাছ 10ত থাকোঁতে নিকেতনৰ ৰূপালী জ্যোতি বৰ্ষ আছিল কিন্তু সেইটো এটা কাণ লাগিছিল যে লাষ্টৰ দিনা ফাংচনত দীক্ষিতা আহি কিনে ঘূৰি গৈছিল গান গাব নোৱাৰিছিল তাত এদিন মই দীক্ষিতা লগ পাইছিলোঁ তাৰ পাছত দাদাই মোক কৈছিলে মানে সুধিলোঁ শংকৰদেৱ ফাংচনখন দাদা মনত আছে নে দাদাৰ ডেট পৰ্যন্ত মনত আছে বোলো 16 মে মাৰ্চ দাদাৰ ডেট পৰ্যন্ত মনত আছিল মানে এনেকৈ ভাষণ দিয়া অভ্যাস নাই আগতে কিন্তু অলপ শংকৰদেৱে বহুতখিনি বস্তু শিকাইছে এনেকৈ যে ষ্টেজত আহি সম্বোধন কৰি ভাষণটো দিব পাৰিছোঁ শংকৰদেৱৰ পৰা শিকিছোঁ এইখিনি আৰু যিদিনাখন ফাৰ্ষ্ট কলেজত গৈছিলোঁ সেইটো দিনো মনত আছে যেতিয়া নাম সুধিছিল আমাক নমস্কাৰ দি যেতিয়া নাম কৈছিল তেতিয়া কৈছিল শংকৰদেৱৰ পৰা আহিছা নেকি তুমি মানে এইটো এটা শংকৰদেৱৰ যিবিলাক নীতি নিয়ম থাকে সেইবিলাক বেলেগ স্কুলতকৈ অলপমান বেলেগ তো সেইবিলাক সামৰণি মাৰিছোঁ ধন্যবাদ তো গাইজ আমাৰ যিখন শংকৰদেৱত আমাৰ ভাৰতীয় নামৰ বাৰ্ষিক মুখপত্ৰ লৈ টিকেট মানে দিছি তো আজি উন্মোচন কৰা লাগাতে সি মাত্ৰ আহিলে চিংৰা চাহ গল্লা গাইজ চাহ দিব চা তো গাইজ আমি কাম ইয়াৰ পিছত অভিনন্দন প্ৰদান কৰিব আমাৰ কোখালী যুগান্ত কেনে অনুভৱ বঢ়িয়া লাগছে যিমান দেৰিকে হ'লে এটা পাইছোঁ স্কুলৰ পৰা অলপ বেলেগ হয় স্কুলখিনি বেলেগ এটা পাছত দেখিছা শংকৰদেৱ পাছত শংকৰদেৱ ষ্টেজ বিৰাট ভাল বহুত বঢ়িয়া পল্লৱী দাস বিৰাট ভাল বিশাল কিমান কেনে একদম ভাল খাবি নেকি তো গাইজ আজি ফ্ৰণ্ট কেমেৰা ভিডিঅ' কৰি আছোঁ ইফালে মিনময় আহি গ'ল কেনে ভাই যাম ক'ৰবাত প্ৰথম পানী মানে দূৰ জেগা সিমান দূৰ জেগা নাই কিন্তু আমাৰ কাৰণে দূৰ জেগা 30 কিলোমিটাৰ হয় ইয়াৰ পৰা বহৰীলৈকে 30 কিলোমিটাৰ ন 30 কিলোমিটাৰ তো লাইফত ফাৰ্ষ্ট মানে একলাই যাম মানে মাহুন দেউতাহুন নাযাকে পুৰা তো জীৱনত এইটো এক্সপিৰিয়েঞ্চ লৈ চাওঁ লগৰ চলি ঘৰত যে কেনে লাগে কাৰণ চব এক্সপিৰিয়েঞ্চ ল'ব লাগে আপোনালোকে এক্সপিৰিয়েঞ্চ দি আছোঁ যাম একেলগে যাম আমি বাছত উঠি বৰপেটালৈকে না হাউলিকলৈকে হাউলিৰ পৰা বৰপেটাৰ পৰা গুৱাহাটীত যাব বাছত উঠি বহৰীলৈকে তো ৰেডি না একদম চালো ফিৰ বাছত লগ পাইছোঁ আৰু এনেকৈ উঠি ল'লোঁ বাছত আৰু বম ভিৰ আছিলে কাৰণে আমি থিয়া দি যাব গাইছে গাইজ তো এইফালে মিনময় আছে বাছত এইফালে মই তো চালো তো গাইজ বাছত আমি আহি পেলাই হাউলি উঠি লৈছোঁ টেম্পুত কাৰণ এতিয়া মানে বাছ নাই যে যিহেতু ৰবিবাৰ টেম্পুত উঠি লৈছোঁ
মানে মিনময় মজা এতিয়া চিধা সেয়ক লৈ যাওঁ বৰপেটাক লৈ যাম বৰপেটাৰ পৰা বহৰি লৈ যাব লাগিব খবৰ নামি আৰু বহৰিৰ বাছত মই চেঙাৰ বাছত বহি লৈছোঁ দুটাই কেনে মিনময় একদম মজা জাগাত ধৰি গৈছে একদম ঘূৰি এইফালে টেম্পো এটা লগত খাই যা লাগিল অলপ মানে কিন্তু হ'লেও আহিছোঁ আৰু কিন্তু এইবিলাক এক্সপিৰিয়েঞ্চ লাইফত ল'ব লাগে কাৰণ ওলাই গম পায় কহে কি চলি থাকে এতিয়া মানে গম পাইছোঁ ক'ত নাম্বাৰ লাগে ক'ত উঠবা লাগে ক'ত খাই যাব লাগে মুৰ্গী তাতে পৰি আছে পেলাই আমি বাছত তেল ভৰে 26 টকা তেলে ভৰলাক মিটাৰ চলি আছে কিমান ভৰে বাছ এখনত কিমান তেল লাগে চেঙাক লৈ যাওঁ চেঙাত অনিমেষ ৰখি আছে তাৰপিছত পকৰি বাই বাই তো গাইজ ফাইনেলি ইমান ঘূৰা ফুৰাৰ পাছত অনিমেষ আহি গেল মানে আমি বহৰি পাই গেলো গাইজ চেঙা পাই গেলো তো লাইফত ফাৰ্ষ্ট মানে ইউটিউব চেনেল আৰম্ভ কৰাৰ পাছত গম পাইছোঁ ইউটিউব চেনেল আৰম্ভ কৰাৰ পাছত এনেকৈ মানে ঘূৰিব আহিছোঁ নিজে একলাই থাকোঁ দুটাই হোৱা নাই লগত মিনু আছে কেনে লাগছে গাইছ পোহৰ আছে বহুত এই মজা একদম আসল এনজয়টো কালি দিছো কালি ঘূৰিম আজি ব্লগটো শেষ কৰি কিনে কালি নতুনকৈ আৰম্ভ কৰিম বহৰিখন দেখাম আৰু বহৰিখন দেখে উঠি মানিকপুৰ যাম মানিকপুৰ যাই উঠি ঘৰত যাম এয়া তো চালো তো গাইজ ফাইনেলি আহি পাই গ'লো অনিমেষ আগৰ কেমেৰাটো হয় তো ইফালে অনিমেষ আছে আৰু আজি মই ইমান সন্মান দি কিনে ইমান বস্তু খাব দিছে বহেৰি কি আছে গমে নাপাওঁ গাজি মিঠাই কিবা আৰু এইটো বৰপেটাৰ বিখ্যাত চানাৰ খুৰমা গাইজ আল্টিমেট ফন তামাম থেংক ইউ এই যে মই সন্মান দিছোঁ মই মানে বিশ্বাস হোৱা নাই বহৰি ব্ৰহ্মপুত্ৰ পাৰত থাকে এখন গাঁও বেছি ডাঙৰ নহয় গাঁওখন সৰু গাঁও নহয় গাঁও নহয় চহৰে কিন্তু ব্ৰহ্মপুত্ৰ পাৰত আছে আৰু এটা বহুত ইণ্টাৰেষ্টিং ফেক্ট আছে এই গাঁও এই গোটেই টাউনখনৰ সেইটো কালি গম পাব যে এতিয়া গাছে কিনকে গোটেই বহৰি অঞ্চলখন বাচি আছে ৰক্ষা কৰি আছে নহ'লে গোটেই পানীৰ তলত থাকলা হৈ আজি আৰু গাইছ ওলাই আহি কিনে এইফালে ৰুটি তৰকাৰী লৈ ল'লো কিমান দাম নিমেছ 10 টকা ক'ত পাইয়ে ক'ত পাই 2 টাকাত পাই তই গিলে জাগাই নাই তই যা ডাঙৰ ৰেষ্টুৰেণ্টত পাত্তা নাপায় সঁচাই পাত্তা নাপায় আৰু টেষ্ট কৰি চাওঁ কেনে নহয় ইমানটো ধৰ দিয়ক খাই লওঁ বেয়া 10 টকা আল্টিমেট আৰু এইবাৰ লৈছোঁ বৰপেটাৰ সেই বুট ভাজা গাইছ এইগিলাখান বস্তু খাই ভাল লাগে যিমান জল ৰাস্তাত যিগিলা পায় বুট ভাজা কিবা হয়নে সঁচাই বেষ্ট আৰু সদ বেলেগ হিজিৰা খাবি না হা থেংক ইউ ধন্যবাদ দাড়ি না এটা চলি দূৰ দাড়ি নাই লুম আৰু এতিয়া আহিছোঁ বহৰিৰ ফেমাছ মিঠাই খাবা কি দোকান নিমিছে এখন খচৰ দোকান এতিয়া মিঠাই এটা বান্ধি থৈ দিছে আগত তো খাতে হে ইয়ে ভি কিমান খামে আমি ঘৰতে ভাতো খাব আছে তো গাইছ আজি হ'ল নেক্সট ডে আৰু গুড মৰ্ণিং গাইছ তো উঠি গ'লোঁ বাই বাই মৰ্ণিং ৰাতি মিনবাৰ মই কালি আছিলোঁ পুৱাই পৰা উঠি কিনে মই জগাই দিছোঁ অনিমেষকো বিছনাৰ পৰা টানি আনিছোঁ মানে মই ঘৰত থাকিলে পুৱাই উঠাই আৰু এইফালে আহোঁ ৰাতি হোষ্টেলত থাকে ৰাতি দেৰিকৈ বাগাত দিয়ে বহুত দেৰিকৈ উঠে মইতো ঘৰত থাকোঁ ৰাতি 10টা 10:30 ঘৰত বাগাত দিব লাগে পুৱাই চাহ খাই আছোঁ আৰু ভিডিঅ'টো এতিয়া শেষ কৰোঁ তো ভিডিঅ'টো শেষ কৰোঁ আৰু আজি গোটেই বহৰিখন ঘূৰিম বহৰি কি আছে গোটেইখিনি দেখাম গতিকে যদি ভাল পাক লাইক কৰি দিব আৰু কমেণ্ট কৰি ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব ভিডিঅ' কৰা নাই দেওবাৰ অতিম ভূঞা বুলি আছে কিবা কথা আছে মোৰ লগত ইনষ্টাগ্ৰাম মেছেজ দিয়ক মই কথা পাতিম সকলো আপোনাৰ নতুন ভিডিঅ' সৈতে আজিলৈ বাই বাই টাটা জয় অসম বাই বাই